Hello everyone, welcome to my YouTube channel. আজি মই বনাবলৈ গৈ আছোঁ পালেং শাকৰ সৈতে পাৰ্ছে মাছৰ জোল। মাছখিনি ভালদৰে ধুই লৈ মই তাত অকণমান হালধি গুড়ি লৈছোঁ আৰু অকণমান নিমখ দি লৈছোঁ। এতিয়া হালধি আৰু নিমখখিনি মই ভালদৰে মাছখিনিৰ সৈতে মিহলি কৰি লৈছোঁ। এতিয়া গেছত পেনখন পাতি তাত মিঠাতেল ঢালি তেলখিনি গৰম হোৱাৰ পিছত মই এটা এটাকৈ মাছ গৰম তেলত দি লৈছোঁ। এনেকৈ মই মাছখিনি প্ৰথমতে এনেকৈ ফ্ৰাই কৰি ল'ম। গোটেইখিনি মাছ মই এনেকৈ দি লৈছোঁ। এটা ফাল ফ্ৰাই হৈ যোৱাৰ পিছত মই মাছকেইটা এটা এটাকৈ এনেকৈ হেতাৰ সহায়ত লুটিয়াই দিছোঁ, যাতে মাছৰ আনটো পিঠিও ভালদৰে ফ্ৰাই হৈ যায়। দেখিছে নহয়, ইমান ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে মাছকেইটা। এতিয়া গোটেইকেইটা মাছ মই এটা এটাকৈ কাঁহী এখনত এনেকৈ উলিয়াই লৈছোঁ। পালেং শাকখিনি মই ভালদৰে ধুই মেলি মিহি মিহিকৈ কাটি লৈছোঁ। দুটা বিলাহী মই এনেকৈ কাটি লৈছোঁ। দুটা কেঁচা জলকীয়া, লগতে এটুকুৰা আদা লৈছোঁ আৰু দুটা আলু এনেকৈ মই দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু এটা পিঁয়াজো মই মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া গেছত কেৰাহীটো পাতি তাত মিঠাতেল গৰম কৰি মই প্ৰথমতে পিঁয়াজখিনি অকণমান ফ্ৰাই কৰি লৈছোঁ। পিঁয়াজখিনি ফ্ৰাই হৈ যোৱাৰ পিছত মই তাত বিলাহীখিনি অকণমান লৰাই ল'ম। এতিয়া মই কাটি থোৱা আলুখিনিও তাত এনেকৈ ঢালি লৈছোঁ। আলুখিনিও মই এনেকৈ অকণমান লৰাই ল'ম। এতিয়া তাত মই সোৱাদ অনুযায়ী নিমখ দি লৈছোঁ, অকণমান হালধি গুড়ি আৰু অকণমান জিৰা পাউডাৰ দি লৈছোঁ। ভালদৰে লৰাই লৈছোঁ আকৌ। এতিয়া আলুখিনি সিজিবৰ কাৰণে মই অকণমান ঢাকনিখন লগাই থৈছোঁ। 5 মিনিট পিছত মই ঢাকনিখন গুচাই লৈছোঁ। আকৌ হেতাখনেৰে আকৌ অকণমান লৰাই লৈছোঁ এনেকৈ। এতিয়া কাটি থোৱা পালেংখিনি মই এনেকৈ কেৰাহীটোত দি লৈছোঁ। শাকখিনি মই এতিয়া এনেকৈ অকণমান ফ্ৰাই কৰি ল'ম। শাকখিনি মজি যোৱাৰ পিছত তাত মই আদাখিনি আগতীয়াকৈ মই খুন্দি থৈছিলোঁ, মই তাত দি লৈছোঁ এনেকৈ। শাকখিনি ভালদৰে মজি যোৱাৰ পিছত তাত মই প্ৰয়োজন অনুসৰি গৰম পানী দি লৈছোঁ। এনেকৈ লৰাই লৈছোঁ অকণমান। জোলখিনি উতলি যোৱাৰ পিছত মই তাত এতিয়া এটা এটাকৈ মাছ এনেকৈ দি লৈছোঁ। মাছখিনি দিয়াৰ পিছত আপোনালোকে বেছিকৈ লাৰি নাথাকিব জোলখন, নহ'লে মাছখিনি ভাঙি যোৱাৰ সম্ভাৱনা থাকে। চাওকচোন, পালেং শাকৰ সৈতে মাছৰ জোলখন ইমান ধুনীয়া লাগিছে। পাৰ্ছে মাছ কোনে কোনে খাই পাইছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। যদি আপোনালোকৰ মোৰ এয়া ৰেচিপিটো ভাল লাগিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ৰেচিপিটো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিবলৈ নেপাহৰিব।
নাপাহৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।